সুমীর বৌয়েকে জামিন কেনেকৈ পালে? কিয় সরকারি অধিবক্তাই এই জামিনৰ আপত্তি নকৰিলে? সুমীর বৌয়েকক রক্ষা করবলৈ গৈ চাকরি হেরালে সরকারি অধিবক্তাই। সুমীর বৌয়েক জিঙ্কি মিলিয়ে অগ্রিম জামিনৰ বাবে আবেদন কৰিছিল। সেই বিষয়ত হওয়া শুনানির সময়ত আদালতত সরকারৰ ফালৰ পৰা নির্লিপ্ত ভূমিকা গ্রহণ কৰিছিল অধিবক্তা বিদ্যুৎ বিকাশ গগৈয়ে। তাৰ পাছতে ৰাজ্যপালৰ নিৰ্দেশত বৰখাস্ত কৰা হ'ল অধিবক্তাজনক। তদুপৰি লোক অধিবক্তাৰ কাৰ্যালয়ৰ তিনিজন সহায়ককো নিলম্বন কৰা হৈছে। জিঙ্কি মিলিৰ অন্তৱৰ্তীকালীন জামিনত আপত্তি নদৰ্শালে অধিবক্তাজনে। চৰকাৰী অধিবক্তা হৈও গগৈয়ে জামিনৰ বিৰোধিতা নকৰাটো আশ্চৰ্যজনক। সেয়ে অধিবক্তা বিদ্যুৎ বিকাশ গগৈক নিলম্বন। তিনি সহায়ক ব্ৰজেন কুমাৰ নাথ, কমল নাথ, অৰূপ কুমাৰ ডেকাকো নিলম্বন কৰা হৈছে। গুৱাহাটী উচ্চ ন্যায়ালয়ে অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰিছিল জিঙ্কি মিলিৰ। তাৰ পাছতে জিঙ্কি মিলিয়ে জামিন পোৱাক লৈ উঠিছিল প্ৰশ্ন। জিঙ্কিয়ে জামিন পোৱাৰ পাছতে ৰাজ্যৰ গৃহ বিভাগত সৃষ্টি হৈছিল জোকাৰণিৰ। ইয়াৰ পাছতে পোহৰলৈ আহিছিল বিদ্যুৎ বিকাশ গগৈৰ সন্দেহজনক ভূমিকা। ৰহস্যজনকভাৱে জামিনৰ বিৰোধিতা কৰা নাছিল বিদ্যুৎ বিকাশ গগৈয়ে। জামিনৰ সকলো নথি লুকুৱাই ৰখাৰ অভিযোগ গগৈৰ বিৰুদ্ধে। লোকফৰিয়াদী মাখন ফুকনৰ পৰা লুকুৱাইছিল নথিসমূহ, ফলত আদালতত উপস্থিত থাকিব পৰা নাছিল মাখন ফুকন। কিছু চৰ্ত সাপেক্ষে অগ্ৰিম জামিন লাভ কৰিছিল জিঙ্কিয়ে। এই ঘটনাক লৈ খৰ্গহস্ত হৈ পৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী শৰ্মাই মহাধিবক্তা দেৱজিৎ লন শইকীয়াক এই বিষয়টো কি হৈছে চাবলৈ নিৰ্দেশ দিছিল। 25,000 টকা বন্দৰ বিনিময়ত আদালতে জিঙ্কিৰ জামিন আবেদন মঞ্জুৰ কৰিছিল। প্ৰবঞ্চনাৰ গোচৰত এজাহাৰ নম্বৰ 352/224 অধীনত জিঙ্কি মিলিক জেৰাৰ বাবে তলব কৰিছিল ন্যায়ালয়ে, কিন্তু জিঙ্কি এতিয়াও পলাতক। বিএনএছৰ ধাৰাৰ 35(3)ৰ অধীনত আৰক্ষীয়ে তেওঁক তলব কৰিছিল। সুমীয়ে বিচালক এজেণ্ট আনি দিয়াত সহায় কৰিছিল বুলি অভিযোগ আছে, আৰু সুমীৰ ককায়েক বৌয়েক এই প্ৰবঞ্চনাত প্ৰত্যক্ষভাৱে জড়িত আছিল। অনলাইন ট্ৰেডিং কেলেংকাৰীত অভিযুক্ত হৈ জেলৰ ভাত খাই আছে বিশাল ফুকন, সুমী বৰা, তাৰ্কিক বৰা আৰু তাৰ্কিকৰ ভাতৃ অম্লান বৰাই। পলাতক সুমীৰ ককায়েক বৌয়েক। তেনেস্থলত সুমীৰ বৌয়েকে জামিন পোৱা কথাটো সহজভাৱে ল'ব পৰা নাই কোনেও। কিন্তু এই সমস্ত অভিযোগ নস্যাত কৰিছে অধিবক্তা বিদ্যুৎ বিকাশ গগৈয়ে। তেওঁৰ মতে এয়া ষড়যন্ত্ৰ। অভিযোগটোতো মিছা অভিযোগ আনিছে যে মই কিবা চৰকাৰী নথিপত্ৰ লুকুৱাইছোঁ। মোৰ হাতত কোনেও কেতিয়াও কোনো চৰকাৰী নথিপত্ৰ দিয়াই নাই, মই লুকুৱাম ক'ৰ পৰা? সেইটো মিছা অভিযোগ নহয়। এতিয়া মোৰ চৰকাৰী বাবটো গৈছে, মই নিজাকে প্ৰেক্টিছ আৰম্ভ কৰিম। এতিয়া প্ৰাইভেট প্ৰেক্টিচ কৰিবলৈ সাজু হৈছে অধিবক্তাজন। আদালতে সময়সীমা নিৰ্ধাৰণ কৰি দিছে সুমীৰ বৌয়েকক। ইপিনে জিঙ্কি মিলিৰ জামিন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অধিবক্তা আনন্দ ভূঞাইও। জিঙ্কি মিলিয়ে আইন অনুসৰি জামিন আবেদন কৰিছে আৰু আইন অনুসৰিয়ে জামিন লাভ কৰিছে। এতিয়াও গোচৰটো নিষ্পত্তি হোৱা নাই। 23 অক্টোবৰত হ'ব গোচৰটোৰ পৰৱৰ্তী শুনানি। জিঙ্কিৰ জামিন বিষয়ত অযথা বিতৰ্ক কৰা হৈছে বুলি মন্তব্য অধিবক্তাজনৰ। ক'ত ছেটিছফাই হ'ল? তাৰপিছত পি পি সুধিলে। পি পিয়েতো খুব অবজেকশ্যন কৰিছে তেখেতে। গগৈ চাহ মোতকৈ ডাঙৰ বয়সত তেখেত, আমি ৰেচপেক্ট কৰোঁ তেখেতক। তেখেতৰ অবজেকশ্যনছখিনিও শুনিলে কোৰ্টে, এণ্ড কোৰ্টে হেজ ইণ্ডিপেণ্ডেণ্টলি ডিচাইডেড টু প্ৰটেক্ট হাৰ ইন দ্য ইণ্টাৰিম। ইণ্টাৰিম অৰ্ডাৰটো দিছে আৰু কেছটো আকৌ ফিক্স কৰিছে। এইটো যে ডিছপ'জ কৰিছে সেইটো নহয়, লট প্ৰভাইড কৰিছে যে হি হেজ দ্য লিগেল ৰিমিডি টু কাম টু দ্য কোৰ্ট। কোৰ্ট ইজ দ্য আল্টিমেট ডিচিশ্যন। ইণ্টাৰিম অৰ্ডাৰ দিছে কোৰ্টে ইউজিং হিজ ডিছক্ৰিশ্যনেৰী পাৱাৰ অন ৱেল ছেটল প্ৰিন্সিপল অফ ল'। আৰু কোৰ্টৰ অথৰিটিক কুৱেশ্যন কৰিবলৈ কোন হয়? হু ইজ দেয়াৰ? দিছ আৰ কনষ্টিটিউশ্যনেল কৰ্টছ। দিছ ইজ ৰং হোৱাট ইজ বিন গয়িং অন। কোৰ্টে বহি আছে টু ডু জাষ্টিছ, আৰু জাষ্টিছ কৰোঁতে বৌদ্ধ চাইড চাব লাগিব, প্ৰচিকিউশ্যনো চাব লাগিব, ডিফেন্সো চাব লাগিব। নিৰ্দোষী মানুহ এটাক কোৰ্টে প্ৰটেক্ট কৰিব, ডেফিনেটলি সদায় প্ৰটেক্ট কৰিব। ইয়াৰ পাছত কি হয় সেয়া হ'ব লক্ষণীয়। মালিগাঁৱৰ পৰা ৰকিবুৰ ৰহমানৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, এনকে টিভি প্লাছ।